শোণিতপুৰৰ আমাৰিবাৰীত অবৈধ কাঠভৰ্তি ট্ৰাক জব্দ। আজি পুৱাই আমাৰিবাৰী আঞ্চলিক বন কাৰ্যালয়ৰ বনকৰ্মীয়ে অবৈধ কাঠভৰ্তি এখন ট্ৰাক জব্দ কৰিবলৈ সক্ষম হয়। নিশা বন্যহস্তে খেদি কাৰ্যালয়লৈ উভতি অহাৰ সময়ত ৰেলৱে গেটত জব্দ কৰে অবৈধ কাঠভৰ্তি ট্ৰাকখন। AS01NC9796 নম্বৰৰ ট্ৰাকখনেৰে অৰুণাচলৰ পৰা চোৰাং কাঠলৈ ঢেকিয়াজুলি অভিমুখে গৈ থকা সময়ত আমাৰিবাৰী বন কাৰ্যালয়ৰ বনকৰ্মীয়ে ট্ৰাকখন জব্দ কৰে। বনকৰ্মীক দেখি ট্ৰাকখনৰ চালকজন পলায়ন কৰে। বন বিভাগে জব্দ কৰা মূল্যৱান কাঠখিনিৰ মূল্য প্ৰায় 3,00,000 টকা হ'ব বুলি বন বিভাগে জানিবলৈ দিছে। কেতিয়া পাইছিলে গাড়ীখন? গাড়ীখন আজি পাইছোঁ আমি 4:45 এনেকুৱা পুৱতি নিশা। আমি তেতিয়া আমি নৈশ প্ৰহৰত গৈছিলোঁ হাতীৰ কাৰণে, হাতী ডিউটি কৰি ঘূৰি আহি থকা অৱস্থাত আমাৰ এই ৰেল গেটটো আপোনাৰ হেৰি আছিলে, বন্ধ আছিল, ট্ৰেইন অহাৰ সময় হ'ল। তে আমিও সেইটো সময়ত আহি ৰখিলোঁ আৰু গাড়ীখনো তেতিয়া আমাতকৈ আগতে তাত ৰখি আছিল নেকি গেটৰ হেৰিৰ কাৰণে। তো আমি দুজন নামি আহি মানে পাৰ হৈ আহি তৎকৈ মানে নজৰ কৰি যে কাঠখন গাড়ীখনত মানে কাঠ আছে। তো ত্ৰিপাল অলপ হেৰি হৈ আছিল, ত্ৰিপালখন উলিয়াই দাঙি পেলাই চোৱা হ'ল যে কাঠ বহুত আছে। তাৰপিছতে আমি গাড়ীত বহি থকা কেইজনক মাতিবলৈ যাওঁতে তেতিয়াই ড্ৰাইভাৰজন নামি পলায়ন কৰে। পলায়ন কৰাৰ পিছত গেটো খুলিল, তেতিয়া উপায়টো নাই, আকৌ আমাৰ ড্ৰাইভাৰ এজন নি গাড়ীখন তাৰ পৰা আনি আমি আমাৰ কাৰ্যালয়ৰ ভিতৰত আনি আনিছে। কিমানমান টকা মানৰ হ'ব বাৰু? এইটো অনুমানিক আপোনাৰ 3,00,000 টকা মূল্য হৈ যাব। মূল্যৱান গছৰে আছিলে? অৰুণাচলৰ পৰাই হয়। ঠিক ঠিক আছে, এইটো আমাৰিবাৰী ফৰেষ্টৰ হেৰি ৰেঞ্জাৰ চেণ্ট্ৰেল ৰেঞ্জাৰ। ঠিক আছে দিয়ক। ব্যুরো রিপোর্ট, অসম টুডে।